শহীদৰ পবিত্ৰ স্মৃতিসৌধ নিৰ্মাণৰ অৰ্থে চৰকাৰে দেশৰ প্ৰতিটো প্ৰান্তৰৰ পৰা মাটি সংগ্ৰহৰ ব্যৱস্থাৰে আৰম্ভ কৰা অমৃত কলৰ যাত্ৰা আজি আনুষ্ঠানিকভাৱে টিয়ক পৌৰসভাই সামৰণি মাৰে। এই কাৰ্যসূচীত সাংসদ কামাখ্যা প্ৰসাদ তাছা, জিলা বিজেপিৰ সম্পাদক অমৰ শইকীয়া, টিয়ক বিধান পৰিষদৰ সভাপতি বিকাশ শইকীয়া, কলিয়াপানী মণ্ডল বিজেপিৰ সভাপতি ৰাতুল বৰাকে প্ৰমুখ কৰি ভালে সংখ্যক গণ্যমান্য ব্যক্তি উপস্থিত থাকি অনুষ্ঠানৰ সৌষ্ঠৱ বৃদ্ধি কৰে। অন্যহাতে টিয়ক জ্যেষ্ঠ নাগৰিক সন্থাৰ সভাপতি সুৰেন্দ্ৰনাথ শইকীয়াই এগছি বন্তি জ্বলাই শুভাৰম্ভ কৰা অনুষ্ঠানত মদৈজান কমলাবাৰী সংগীত মহাবিদ্যালয়ৰ ছাত্ৰীসকলে এক সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰি সকলোকে অভিভূত কৰি তোলে। টিয়ক পৌৰসভাই স্বচ্ছতাৰ বাবে ৰাজ্য চৰকাৰে ঘোষণা কৰা ৰাজ্যিক বঁটা লাভ কৰাত প্ৰশংসা কৰে আৰু আগলৈও নগৰখনত স্বচ্ছতাৰ এই ধাৰা অক্ষুণ্ণ ৰাখিবলৈ পৌৰসভাৰ লগতে নগৰবাসীক আহ্বান জনায়। টিয়ক পৌৰসভাই যি মাটি সংগ্ৰহ কৰিলে বিভিন্ন দহোটা ৱাৰ্ডৰ পৰা বিভিন্ন মানুহৰ বাসগৃহৰ পৰা সংগ্ৰহ কৰি পেলাই তেখেতসকলে জমা দিছিলে। আজি সেই অমৃত কলহ যি আমি যাত্ৰা আৰম্ভ কৰিছিলোঁ, অমৃত কলহত আজি আনুষ্ঠানিকভাৱে সামৰণি কৰিছে আৰু ইয়াত সকলো ৱাৰ্ড কমিশ্যনাৰ, নমিনেটেড ৱাৰ্ড কমিশ্যনাৰসকল, ৰাইজ আৰু জ্যেষ্ঠসকল উপস্থিত আছে। দলীয় আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সাধাৰণ সম্পাদক অমৰ শইকীয়া, ব্লক সভাপতি ৰাতুল বৰাকে ধৰি সকলো উপস্থিত আছিলে। ইয়াত এই অমৃত কলহৰ যিটো যাত্ৰা, সেই যাত্ৰাই মানুহৰ মাজত একতা বৃদ্ধি কৰিলে আৰু মানুহৰ ওচৰলৈ যাবলৈ এটা ব্যৱস্থাও কৰি দিলে, য'ত মানুহে এটা আত্মিক সম্পৰ্ক স্থাপন কৰিবৰ কাৰণে সক্ষম হ'ল। মই ভাবোঁ পৃথিৱীত এটা নোহোৱা ঘটনা আমাৰ সেই অমৃত কলহৰ যোগেদি আমি কৰিবৰ কাৰণে সক্ষম হ'লোঁ। সাধাৰণতে মানুহৰ ঘৰলৈ মানুহ নেযায়, কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহ্বানত আমি সকলো মানুহৰ ঘৰৰ পৰা হয় মাটি নহয় চহৰত চাউল ল'বলৈ কৈছিলে। সেই অভিযান সম্পূৰ্ণৰূপে সফল হৈছিল। ইয়াৰ দ্বাৰা এই কথা প্ৰমাণ কৰে যে আমি দেশৰ একতা অখণ্ডতা ৰক্ষা কৰিবৰ কাৰণে বদ্ধ পৰিম আৰু ৰাইজে ইয়াত অভূতপূৰ্ব সঁহাৰি দিছে। অতি ভক্তিভাৱেৰে, অতি শ্ৰদ্ধাৰে নিজৰ বাৰীৰ মাটি অকণমান কলহত যেতিয়া তেওঁলোকে দান কৰিছে, তাৰমানে বুজিব লাগিব যে তেওঁলোকৰ শ্ৰদ্ধা ভক্তি অটুট আছে। ইয়াক অধিক সুদৃঢ় কৰিবৰ কাৰণে ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্য, প্ৰতিখন ব্লক, প্ৰতিটো জিলা, প্ৰতিখন গাঁৱৰ মানুহে তাত অংশগ্ৰহণ কৰিছে। হিন্দু, খ্ৰীষ্টিয়ান, মুছলমান সকলো মানুহ, ধনী দুখীয়া সকলো মানুহে ইয়াত অংশগ্ৰহণ কৰিছে। মই আশা কৰিম যে ইয়াৰ দ্বাৰা দিল্লীত য'ত আমি আমি ভূমি তাত স্থাপন কৰিম, তাৰ পৰা মানুহে মানুহৰ যিটো সম্পৰ্ক, সেই সম্পৰ্ক অধিক সুদৃঢ় হ'ব। অসম আদিত্য, টিয়ক।